যোৰহাটৰ এগৰাকী ব্যৱসায়ীৰ 23 বছৰৰ সফলতাৰ কাহিনী। মৌ পালন কৰিবলৈ আৰম্ভ কৰা উদ্যোগটোৱে এতিয়া কৰ্মমুখী কৰি তুলিছে বহুজনক। মৌ পালন, মিঠাই, কেণ্ডি প্ৰস্তুত, প্লাষ্টিকৰ বটলৰ লগতে মৌ পালনৰ সৈতে ব্যৱহৃত সামগ্ৰী নিৰ্মাণেৰে তেওঁ নিজৰ লগতে বহুজনক কৰি তুলিছে উদ্যোগী। যোৰহাট চাৰিগাঁৱৰ লীলাচৰণ দত্তৰ একক প্ৰচেষ্টাত গঢ় লৈ উঠিছিল চিকে উদ্যোগ নামৰ এটি বৃহৎ উদ্যোগ। 1999 চনৰ পৰা আৰম্ভ হোৱা এই উদ্যোগটোৱে দুপদৰূপে লাভ কৰিছে উন্নতি। প্ৰথমে মৌ পালনৰ সৈতে জড়িত হৈ থকা উদ্যোগটোৱে বৰ্তমান বিভিন্ন ধৰণৰ সামগ্ৰী নিৰ্মাণ কৰি ৰাইজৰ বিপুল সঁহাৰি লাভ কৰিছে। মৌ পালনৰ ক্ষেত্ৰত অসমৰ লোকেল মৌৰ প্ৰজাতি এপিছ ছেৰেনাৰ লগতে ইটালিয়ান মৌৰ প্ৰজাতি মেনিফেৰা আদি প্ৰজাতিৰ মৌ তেওঁলোকে পালন কৰিছে। ইয়াৰে মেনিফেৰা নামৰ প্ৰজাতিটো অসমৰ লোকেল প্ৰজাতিতকৈ কম খঙাল আৰু ইয়াক মাইগ্ৰেশ্যনৰ জৰিয়তে পোহা হয় বুলি জানিবলৈ দিয়ে। এই মৌ মাখিবোৰৰ মাজতো থাকে এগৰাকী ৰাণী মৌ, যাৰ পৰাই বৃদ্ধি পায় মৌৰ চাক আৰু মৌৰ সংখ্যা। আনহাতে চিকে উদ্যোগৰ মৌ পালনৰ লগতে ইয়াৰ লগত ব্যৱহৃত সামগ্ৰী যেনে মৌৰ বাহু প্ৰস্তুত কৰা হয়। কোনো লোকে যদি মৌ পালনৰ জৰিয়তে স্বাৱলম্বী হ'ব বিচাৰে, তেন্তে তেওঁলোকে উদ্যোগটোৰ পৰাই প্ৰশিক্ষণ প্ৰদান কৰাৰ লগতে বাহ মৌচাকো প্ৰদান কৰে। কেৱল যোৰহাটৰে নহয়, উজনি অসমৰ ভিন্ন ঠাইলৈ তেওঁলোকে প্ৰেৰণ কৰে মৌ। লগতে উদ্যোগটোত তেওঁলোকে প্ৰস্তুত কৰে বিভিন্ন ধৰণৰ মৌৰে তৈয়াৰী কেণ্ডি, বিভিন্ন ধৰণৰ মিঠাই। আনহে নালাগে তেওঁলোকে কেণ্ডি বিক্ৰীৰ বাবে নিজাকৈ তৈয়াৰ কৰে প্লাষ্টিকৰ বটলসমূহো। প্ৰায় 42 জন কৰ্মচাৰীৰে বৰ্তমান দুপদৰূপে উন্নতি কৰিছে যোৰহাটৰ চিকে উদ্যোগে। ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া সমাদৰ লাভ কৰিছে চিকে উদ্যোগৰ মৌৱে। কোনো আগ্ৰহী লোকে মৌ পালনেৰে স্বাৱলম্বী হ'ব খুজিলে তেওঁলোকৰ বাবেও মুকলি কৰি ৰাখিছে উদ্যোগটোৰ দুৱাৰ। আজি 23 বছৰ পাৰ হ'ল। 1999তে আমি আৰম্ভ কৰিছোঁ, এতিয়ালৈকে সম্পূৰ্ণৰূপে চলি আছে। আৰু মোৰ ইয়াত প্ৰায় ক্ৰমান্বয়ে এতিয়া 42 জন কৰ্মচাৰী আছে। মই মৌ পালন কৰোঁ, মৌ পালন মোৰ ফাৰ্ম আছে। এতিয়া আমাৰ ইয়াত ইয়াৰ বাৰীটো আছে ওচৰত, আৰু অলপ আমি মাইগ্ৰেশ্যন কৰোঁ। এতিয়া নুমলীগড় ৰিফাইনেৰীৰ ওচৰত আমাৰ বেছি 250 বা মৌ আছে, আৰু ইয়াত বাকীখিনি অলপ অলপ ইয়াত চেম্পল হিচাপে ইয়াত আছে। আমি গোটেই নৰ্থ ইষ্টৰ সকলো জেগালৈকে আমি এই মৌ বাকচ আৰু মৌ পালন সামগ্ৰীখিনি আমি ছাপ্লাই দিওঁ। আৰু আমাৰ অসমৰ সকলো জেগালৈকে আমাৰ মৌ বাকচখিনি যায়। আমাৰ নিজৰ ফাৰ্মতো আমি বাকচখিনি ব্যৱহাৰ কৰোঁ। প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা আছে আমাৰ ফাৰ্মত, ফাৰ্ম আছে নিজৰ বি এ পি থাকি লৈ পেলাই প্ৰশিক্ষণ বহুতে অসমৰ বাহিৰৰ মানুহ প্ৰশিক্ষণ লৈ গৈছে। আৰু ইয়ালৈও আহিবলৈও দিনটোৰ কাৰণে প্ৰিলিমিনাৰী আপুনি ট্ৰেইনিংটো লৈ যাব পাৰে। আৰু তেনেকুৱা ধৰণৰ আমি কিছুমান ট্ৰেইনিং প্ৰগ্ৰেম পাতোঁ। আমাৰ প্ৰথম মেইন হৈছে মৌ বাকচ আৰু মৌ পালন সামগ্ৰীখিনি সকলো বনাওঁ। আৰু লগতে আমি মৌ ফাৰ্মিংখিনি আছে, তাৰপৰা মৌ আহৰণ কৰোঁ। প্ৰায় বছৰত 9-12 টন হিচাপে মৌজোল প্ৰডাকশ্যন হয়। আৰু মৌজোল প্ৰডাকশ্যন মৌখিনি আমি মৌ হিচাপেও বিক্ৰী কৰোঁ। আৰু যিখিনি মৌ সৰিয়হৰ মৌ মানে গোটা মাৰি যায়, মানে যিটো ক্ৰিষ্টেলাইজ হৈ যায়, সেইখিনিৰ পৰা আমি কেণ্ডি বনাওঁ। আমাৰ এটা কেণ্ডি ফেক্টৰী আছে। আমাৰ যিখিনি কেণ্ডি আছে পাৱাৰ চামতে শেষ হৈ যায়, খালি বাকী ইকুইপমেণ্টখিনিহে অসমৰ বা নৰ্থ ইষ্টৰ যিকোনো জেগালৈ যায়। বজাৰৰ মৌৰ বজাৰৰ অভাৱ নাই কাৰো হাতত। এতিয়া অসমৰ কাৰো হাতত মৌজোলৰ অভাৱ মানে বিক্ৰীৰ কাৰণে থাকি নাযায়। কাৰণ অসমত প্ৰায় পতঞ্জলি আছে, ডাবৰ আছে, সকলোৰে মৌজোলবোৰ আমাৰ ইয়াত বিক্ৰী হৈ যায়। অসমতে বেছি বিক্ৰী হয়। আমাৰ ইয়াত যিখিনি প্ৰডাকশ্যন হয় বহুত বেছি প্ৰডাকশ্যনো নহয়, প্ৰায় 300 টনমান মানে অসমত মৌজোল প্ৰডাকশ্যন, গোটেইখিনি আমাৰ ইয়াতে বিক্ৰী হৈ যায়। আছাম হনী বুলি আমাৰ এটা ব্ৰেণ্ড আছে, সেই ব্ৰেণ্ডটোত আমি বিক্ৰী কৰোঁ। অসমৰ সকলো জেগাৰ পৰা মৌজোলটো আমি ইয়াৰ অসমতে বেছিভাগ বিক্ৰী হয়, আৰু কম পৰিমাণে অসমৰ বাহিৰলৈ যায়। ইকুইপমেণ্টখিনি অসমৰ বাহিৰত বেছিকৈ বিক্ৰী হয়। আমাৰ এনেই উদ্যোগটো যোৰহাট চাৰিগাঁও, এইখন ফাৰ্মিংখিনি যিখিনি বি ফাৰ্মিং সেইখিনি মাইগ্ৰেশ্যন কৰি ইঠাইৰ পৰা সিঠাইলৈ লৈ ফুৰোঁ গোটেই বছৰটোত। মানে অৰুণাচলৰ পৰা এইপিনে পবিতৰালৈকে গোটেই অঞ্চলটোত আমি যি জেগাত যিটো ফুল থাকে সেই ফুললৈ আমি সাল সলনি কৰি লৈ ফুৰোঁ। আপুনি আটাইতকৈ কম খৰচী আমি যদি কিবা এটা ফাৰ্মিং কৰিব খোজোঁ তেতিয়াহ'লে মৌ পালনটোৱে উজু। আমি 10,000 টকাত প্ৰথমতে আৰম্ভ কৰি ল'ব পাৰোঁ। ধৰি লওক 10,000 টকাত 5টা চাক পাওঁ, 5টাত আৰম্ভ কৰি ল'লে একেবছৰতে এটা বাকচৰ পৰা 5টা কলনী বনাব পাৰি, মানে 5টা ভাগ কৰিব পাৰি এবাহৰ পৰা 2 বছৰৰ ভিতৰত 100 কলনী কৰিব পাৰে। লগত এজনী ৰাণী থাকে, মৌ বাঁহ সঁচখিনি থাকে, প্ৰায় 4খন চাক মৌ থাকে, প্ৰায়
আমার এপিস সেরেনা ইন্ডিকা আমি দুটা মৌ পালন করো, একটা হচ্ছে এপিস সেরেনা ইন্ডিকা ইন্ডিয়ান বি, আর একটা হচ্ছে এপিস মেলিফেরা ইটালিয়ান বি। ইটালিয়ান বি বিটো আটখনমান চাক থাকে একেলগে বাকসত, সেইখিনি আমি বিক্রি করো। আর এপিস সেরেনা ইন্ডিকাত চারিখন চাক থাকে, সেটা কলোনি হিসাবে আমি বিক্রি করো।